ঐ ল'ৰা, এই ৰাতিখন কেলে শুই আছে তই? ঐ, মই তোক কিবা এটা কৈছো, তই শুনিছ নাই? কি হ'ল নো? তোৰ হৈছে কি? এই ৰাতিখন যে হুহুৰি বজাই আছ, হা? মই হুহুৰিয়ে বজাইছো কিবা? কিনো ডাঙৰ কামডাল কৰিলো? তই নাজান নেকি ৰাতি যে হুহুৰি বজাব নাপায় বুলি? হুহুৰিয়ে বজাইছো কিবা? হুহুৰি ৰাতিয়ে বজাব দিনতে বজাও, কিডাল হ'বনো? ঐ মূৰ্খ, ৰাতি হুহুৰি বজালে ভূত আহে বুলি কয়। আৰু ৰাতি এনেকে হুহুৰি মাৰি মাৰি তোক ভূতে লৈ যাব ৰ। কি ফাল্টু বে, এনেকুৱা কথাবোৰ শুনিলে মোৰ হাঁহি হাঁহি পেট বিষাই যায়। মই তোক ধেমালি কৰিছো বুলি ভাবিছ নেকি হে? আমি সৰু থাকোতে আমাৰ ঘৰত ল'ৰা এটা আছিলে, অকল হুহুৰিয়ে বজাই থাকে, ৰাতিয়ে বজাই আছিলে। এদিন তাক ভূতে ৰাতি হুহুৰি বজাই বজাই মাতি লৈ গ'লহি নহয়, আৰু এই পথাৰত গৈ ডিঙিটো পুতি থলেগে। তাৰপিছত তাক কেনেকে পালেনো? আৰে ল'ৰাটো ঘৰত নেদেখি ঘৰৰ মানুহে গোটেইখন বিচাৰিলে আকৌ, তেতিয়াহে পালেগে, সেই পথাৰত পালেগে। কিন্তু জীয়াই আছিলে বাৰু দেই। তেন্তে কথাটো সেইটো। একো নাই, আমি এইবোৰ ভয় নকৰো দেই। শুই থকাৰ পৰা যেতিয়া তোক হুহুৰি বজাই বজাই লৈ যাব, তেতিয়া গম পাবি ৰ। তেতিয়া কিন্তু আমি হ'লে বিচাৰি যাবলৈ নাই দেই, কৈ দিলো। নিয়ক নিয়ক, চাওঁচোন কেনেকুৱানো হুহুৰি বজোৱা ভূত সেইটো। এইবোৰ ল'ৰা মানে কথা ক'লে যে অলপো নুশুনে দেই এইবোৰ। হ'বচোন, যোৱা যোৱা, ইয়াত বকি নাথাকিবা, জল্দি ভাত ভাগে, ভোক লাগিছে মোৰ। কথাটো শুনি ভয় লাগিছে নহয় এতিয়া। হুহুৰিটো মাৰিবলৈকে ভয় লাগিছেচোন। হুহুৰি বজাই বজাই নিব পৰা ভূত আছে জানো? মায়ে যিটো কাহিনীয়ে কৈ থৈ গ'ল, এতিয়া ৰাতি অকলে শুবলৈকে ভয় লাগিব নহয়। খিৰিকি চিৰিকি মাৰি ল'ব লাগিব দেই। যাওঁ জল্দি ভাতকেইটা খাই শুইহে থাকোঁগৈ দেই। একদম ৰিলেক্স কজেন, ৰিলেক্স। একো ভয় নকৰিবি, বিন্দাছ শুই যা। আবে এইটো কথা এতিয়া মুখতে কৈছোঁ ভয় নকৰোঁ বুলি, মনত যে আকৌ ভয়টো আছেই। উপায় নাই, চকু টকু মুদি এনেকৈ শুই যাওঁ আৰু দেই। বলাই ক'ত যাব? তইহে জানো, তোৰ লগতহে ওলাই আহিলোঁ। মইচোন নিজে নাজানো ক'ত যাম এতিয়া। বল বল, সেই হাবি মাজলৈ যাবই। মলাই ক'ত গ'ল? ব'ল আকৌ, কি চাই আছ এইফালে? গুণ তই কেতিয়া আহিলি? মোৰ লগত মলাইহে আছিলে। আৰে মইতো অথনিৰ পৰা তোৰ লগত আছো। নাই তই লগত নাছিলি, মলাইহে মোৰ লগত আছিলে। মই আছিলো। এইটো মলাই ক'ত গ'লগে হয়? এইটো গুণও নাইচোন, ই ক'ত গ'ল আকৌ? আৰে এইবোৰ মোৰ লগত কি হৈছে হয়? ভয়ো লাগিছে এতিয়া, মুতিবও লাগিছে, কি কৰোঁ? ইয়াতে মুতি লওঁ। কোনে হুহুৰি বজাইছে? কোনো নাইচোন ইয়াত। মা মৰিলো আজি। মায়ে কোৱা হুহুৰি বজোৱা ভূতে পালে চাগে আজি। কি হ'ব এতিয়া? কোন? মই তোমাৰ বন্ধু কোনো নাই যে। গজেন, এইফালে চোৱা। এই কোননো? সন্মুখলৈ আহক। পিছলে ঘূৰা আকৌ, মই তোমাৰ পিছফালেহে আছো। ভূত ধৰিলেও মোক খালেও। ভূত দাদা প্লিজ মোক একো নকৰিব, এৰি দিয়ক মোক। মই তোক নিবলৈ আহিছো। তই মোক হুহুৰি বজাই বজাই মাতি আছিলি নহয়, বল এতিয়া মোৰ লগত। আপোনাক মতা নাছিলো নহয় কিবা। সেইবোৰ মই নাজানো, বল এতিয়া মোৰ লগত, তই যাবই লাগিব। মোক নধৰিব প্লিজ, নধৰিব মোক। ক'ত পলাইছ? বল মোৰ লগত। নাযাওঁ, মোক নিনিব, মই এনেহে হুহুৰি বজাইছিলো। বাচাও মোৰ পৰা তোক কোনেও বচাব নোৱাৰে। ক'ত গৈছ? নাই নৰখো। মুখখন ভাগিলেও। নাই মই নাযাওঁ, মোক নিনিব প্লিজ, নামাৰিব মোক। কঁকাল ভাগিলেও। এইটো সপোনে আছিলে মানে, ইমান বেয়া সপোন দেখিলো বে আজি। ল'ৰা, কি হ'ল? ৰাতিপুৱা ইমান মৰ্চাখন টানিছনে? বেয়া সপোন এটা দেখিলো। কি দেখিলি নো? এনেকুৱা বেয়া সপোন
সপোনত ক'ৰ পৰানো ভূত এটা আহিলে গোটেইখন মোক খেদি ফুৰিছে মোক বোলে নিবলৈ আহিছে হেনো কালি তোক মই কৈছিলো নাই ৰাতিখন হুহুৰি নবজাবি বুলি পালি এতিয়া মজা তই মোৰ কথা নুশুনি যে হুহুৰি বজাইছিলি সেইটো কাৰণে হ'ল গম পালি ইমানকে খেদিলেও দৌৰাই থাকিলে বল বুলি মোক নিবলৈ লাষ্টত ভাল বিচনাৰ পৰা হৈ পৰিলোঁ বুলিহে সপোনটো ভাগি থাকিলে নহ'লে ভূতটোৱে সঁচাকৈ লৈ গ'লহেঁতেন মোক নিব লাগিছিল কথা নুশুনিছিলি যে তাৰ মজা ঐ জৰা তই যে বিচনাত মুতি গোটেই বিচনাখন গেলাই থৈছ ইমান ডাঙৰটো হলি আৰু বিচনাত মুতিবলৈ লাজ লগা নাই হা হে বিচনাত মুতি পালোঁ নেকি হয় আকৌ নহ'লে কি বৰষুণৰ পানী পৰিলে নেকি এইখিনি এই মই মুতা নাই চাগে মই দেখোন গমেই নাপালোঁ যদি মুতিলোঁ সপোনত চাগে ভূতটোৱে কিমান দৌৰালে তোক ভয়তে মুতি গলিগে চাগে ইমান ডাঙৰটো হৈ বিচনাত মুতিবলৈ আহিছে আৰু কাপোৰবোৰ মই ধুবলৈ নাই দেই নিজে বেডশ্বীটখন ধুবিগে এই মা ধুই দিবা না মই ধুবলৈ নাজানো বোলো তই মুতি থাকিবি মই ধুই থাকিম হে তুলিখন আৰু গাৰুটো একেই তই বাহিৰলৈ লৈ যা ৰ'দত দি দেগে যা ৰ'দত দি দেগে যা নহ'লে তুলিখন এনেকুৱা গোন্ধাব মই হেনে ইমান গেলা গোন্ধ থাকিব নোৱাৰো দেই ঘৰত তোৰ লগৰখিনিক কৈ দিম গোন্ধকে মলাইকে তই বিচনাত মুত বুলি এই মা নকবা না সিহঁতে জোকাব মোক যদি সেইটোকে কামোৰ দি থাকিব নকবা দেই যদি ক'ব নালাগে নিজে এইবোৰ চব কাপোৰবোৰ ৰ'দত দিবি আৰু নিজে ধুবি কিন্তু মই ধুবলৈ নাই হ'ব নিজেই ৰ'দত দিমগৈ আৰু নিজেই কাপোৰবোৰ ধুম তুমি একো কৰিব নালাগে হ'ব থোৱা